গৈছে নামনি অসম আৰু মৃদু কম্পনৰ অনুভূত হোৱা বুলি জানিব পৰা গৈছে নামনি অসমৰ বিশেষকৈ গোৱালপাৰাত আতংকিত হৈ পৰিছে ৰাইজ এই মুহূৰ্তৰ এই খবৰ আমি জনাছো ঈশান নিউজৰ দৰ্শকসকলক কিয়নো নিশাৰ ভাগত প্ৰচণ্ড শব্দ পৰিলক্ষিত হৈছিল গোৱালপাৰাৰ আকাশমাৰ্গত প্ৰচণ্ড শব্দ কপাই গৈছে ঘৰ দুৱাৰ নিশাৰ ভাগত এই শব্দ শুনা গৈছিল নিশা 10:14 আকাশমাৰ্গত প্ৰচণ্ড শব্দ গোৱালপাৰাৰ আকাশমাৰ্গত প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছিল সমান্তৰালকৈ মৃদু কম্পনো অনুভূত হোৱা বুলি জানিব পৰা গৈছিল ঘৰ দুৱাৰ কপাই গৈছিল স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে এই শব্দ এই কম্পন কিহৰ বাবে হৈছিল সেয়া বৰ্তমানে ৰহস্যৰ আৱৰ্তত উল্লেখ কৰিব লাগিব পূৰ্বতেও এনেধৰণে আমি বিগত সময়ত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ পূৰ্বতেও নামনি অসমৰ বিশেষকৈ নামনি অসমৰ আকাশত পৰিলক্ষিত হৈছিল কিছু শব্দৰ লগতে কিছু পোহৰ আৰু অদ্ভুত ৰশ্মি পাৰ হৈ যোৱা পৰিলক্ষিত হৈছিল যাৰ বাবে আতংকিত হৈ পৰিছিল স্থানীয় ৰাইজ বিশেষকৈ বঙাইগাঁও অভয়াপুৰী ধুবুৰীকে আদি কৰি লক্ষীপুৰ বৰপেটা এই সমগ্ৰ অঞ্চলবাসীৰ ৰাইজ গোৱালপাৰা সমগ্ৰ অঞ্চলবাসীৰ ৰাইজ আতংকিত হৈ পৰা পৰিলক্ষিত হৈছিল আৰু আমি জনাই আছোঁ আজি যিহেতু নিশাৰ ভাগত 10:14 কপাই গৈছিল সকলো ঘৰ দুৱাৰ গোৱালপাৰা আকাশমাৰ্গত প্ৰচণ্ড শব্দ শুনা পৰিলক্ষিত হৈছিল ছ'চিয়েল মিডিয়াত বহুতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশেষকৈ নামনি অসমৰ লোকসকলে যিসকল লোকে এই কম্পন তথা শব্দ শুনিবলৈ পাইছিল প্ৰচণ্ড শব্দ প্ৰকৃতি ৰুষ্ট হৈছে নেকি কিহৰ শব্দ এনেধৰণে কিহৰ ইমান আকাশত বিকট শব্দ বুকুখন কঁপাই দিলে এনেধৰণৰ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া পোষ্ট কৰা পৰিলক্ষিত হৈছিল ফেচবুক ছ'চিয়েল মিডিয়াৰ জৰিয়তে কিয়নো আতংকিত হৈছে ৰাইজ ক'ৰ পৰা এনেধৰণে শব্দ শুনিবলৈ পোৱা গৈছে কিহৰ বাবে মৃদু কম্পন অনুভূত হৈছে সেয়া বৰ্তমানে ৰহস্যৰ আৱৰ্তত আৰু এই মুহূৰ্তত আমি অধিক তথ্যৰ বাবে ফোন লাইনত সংযুক্ত হৈছোঁ সংবাদদাতা বিক্ৰম ৰঞ্জন ৰয়ৰ সৈতে বিক্ৰম ৰঞ্জন ৰয় আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ আৰু দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত যি এই ঘটনা সংঘটিত হৈছিল বিশেষকৈ নামনি অসমৰ গোৱালপাৰাৰ আকাশমাৰ্গত প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছিল সবিশেষ আপোনাৰ ওচৰত কি আছে হয় দীপান্বিতা কালি নিশা প্ৰায় 10:14 গোৱালপাৰা তথা নামনি অসমৰ বিভিন্ন স্থানত আকাশমাৰ্গত এক প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা যায় আৰু এই শব্দৰ ফলত গোৱালপাৰাকে ধৰি বিভিন্ন অঞ্চলত ঘৰ দুৱাৰ কঁপি উঠাও পৰিলক্ষিত হয় আৰু সেই কথা ইতিমধ্যে আমাৰ গোৱালপাৰাৰ ৰাইজে জনাইছে আৰু এই প্ৰচণ্ড শব্দৰ পাছতে জনসাধাৰণ যথেষ্ট আতংকিত হৈ পৰে আৰু বিগত কেইবাদিনো ধৰি কেইবাদিন নহয় কেইবা মাহ ধৰি এইদৰে নামনি অসমত প্ৰায় সঘনাই আকাশমাৰ্গত বিকট চাউণ্ড হোৱা বাতৰি আমি বাৰে বাৰে পৰিৱেশন কৰি আহিছোঁ কিছুদিন পূৰ্বে বঙাইগাঁৱত তেনেকুৱা শব্দ শুনা গৈছিল নিশাৰ ভাগত আৰু ঠিক তেনেকৈ আন কিছুদিন আগতে ধুবুৰী গোৱালপাৰাৰ যি সীমান্ত আছে লক্ষীপুৰ এই লক্ষীপুৰতো তেনেকুৱা শব্দ শুনিবলৈ পোৱা গৈছে আৰু বিশেষকৈ দেখা গৈছে যে এই শব্দ নিশাৰ ভাগতহে শুনিবলৈ পোৱা যায় হয়তো সন্ধিয়াৰ পৰা নিশা 11 বজাৰ ভিতৰত এই শব্দ বিশেষকৈ শুনা যায় আৰু এই শব্দৰ ফলত যথেষ্ট আতংকিত হৈ পৰে জনতা আৰু বিশেষকৈ ঘৰ দুৱাৰ কঁপি উঠে আচলতে আৰু কিছু পোহৰো পৰিলক্ষিত হোৱা বুলি ইতিমধ্যে আমাক কিছু সংখ্যক লোকে জনাইছে আৰু এই শব্দ শুনাৰ পাছতে কালি নিশাৰ ভাগত ছ'চিয়েল মিডিয়াত যথেষ্ট প্ৰচাৰ হৈছে যে কি হ'ল শব্দ আচলতে আমি বাৰম্বাৰ বাতৰি পৰিৱেশন কৰি আছো এই শব্দৰ ওপৰত কিন্তু বৰ্তমানলৈকে অৱশ্যে বঙাইগাঁও জিলা প্ৰশাসনে হওক বা গোৱালপাৰা জিলা প্ৰশাসনে হওক বা ধুবুৰী জিলা প্ৰশাসনে হওক তেওঁলোকে কোনো ধৰণৰ স্পষ্টীকৰণ আমাৰ আগত দিয়া নাই যে আচলতে কিহৰ শব্দ বহুতে কয় যে এয়া ছুপাৰছনিকৰ শব্দ কিন্তু সেয়া ছুপাৰছনিক হয় নহয় সেয়া সন্দেহৰ বিষয় কিন্তু এটা কথা ক'ব লাগিব যে বাৰম্বাৰ এনেকুৱা ধৰণৰ শব্দ এই বিকট শব্দই নামনি অসমৰ বিশেষকৈ গোৱালপাৰা ধুবুৰী আৰু বঙাইগাঁও তিনিখন জিলাত জনসাধাৰণক আতংকিত কৰি ৰাখিছে আৰু সঘনাই শব্দৰ ফলত তেওঁলোক আচলতে আতংকিত হৈ পৰে আৰু বেছিভাগ লোকে ঘৰৰ বাহিৰত আহি তেওঁলোকে নিৰাপদ এক স্থানত আশ্ৰয় গ্ৰহণ কৰে আৰু এই শব্দৰ ফলত ইমানেই শব্দ পোৱা বোলে যে য'ত শব্দ হয় তাৰ ওচৰ পাছত ঘৰ দুৱাৰো কঁপি উঠা পৰিলক্ষিত হয় দীপান্বিতা হয় বিক্ৰম ৰঞ্জন ৰয় আপোনাক আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল বঙাইগাঁৱৰ সংবাদদাতা বিক্ৰম ৰঞ্জন ৰয় তেখেতে আমাক সবিশেষ তথ্য জনালে আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক কিয়নো নিশা প্ৰায় 10:14 নামনি অসমৰ আকাশত বিকট শব্দ শুনিবলৈ পোৱা গৈছিল সমান্তৰালকৈ মৃদু কম্পন অনুভূত হৈছিল যাৰ বাবে স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে বৰ্তমানলৈকে নামনি অসমৰ বিশেষকৈ বঙাইগাঁও জিলা প্ৰশাসনেই হওক বা গোৱালপাৰা জিলা প্ৰশাসনেই হওক তেওঁলোকে স্থানীয় ৰাইজক অৱগত কৰোৱা নাই বা কি কেনেধৰণৰ এই শব্দ বৰ্তমানলৈ তেওঁলোকে জানিব পৰা হোৱা নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক আতংকিত হৈ পৰিছে ৰাইজ কিয়নো এই শব্দ এই অদ্ভুত ৰশ্মি পূৰ্বতেও এনেধৰণে নামনি অসমৰ আকাশমাৰ্গত পৰিলক্ষিত হৈছিল
সেয়া বর্তমানেও রহস্যর আবর্তত কৰ পৰা সেই পোহৰ আহে কৰ পৰা এই শব্দ আহে কৰ পৰা এনেধৰে মৃদু কম্পন অনুভূত হয় খবৰ এই মুহূৰ্তত জনাই আছো নিশা 10 বাজি 14 মিনিটত আকাশ মাৰ্গত প্ৰচণ্ড শব্দ আতংকিত হৈ পৰিছে জনতা গোৱালপাৰা আকাশ মাৰ্গত প্ৰচণ্ড শব্দ